আজি কোকৰাঝাৰ জিলাৰ পৰ্বতজৰা মণ্ডলৰ উদ্যোগত ভাৰতীয় জনতা পাৰ্টিৰ দেৱীতোলা BCDCৰ অন্তৰ্গত যোগানীঘাট ৰাজহুৱা ভৱনত বুথ সন্মিলন অনুষ্ঠিত হয়। উল্লেখ যে আজি পৰ্বতজৰা মণ্ডলৰ নেতৃত্বত বুথ সন্মিলনখন আয়োজন কৰা হৈছে। উক্ত সন্মিলনত উপস্থিত থাকে পৰ্বতজৰা মণ্ডল সভাপতি শ্ৰীযুত খৰবেশ্বৰ ৰাভা, সাধন সম্পাদক শ্ৰীযুত ৰাজা ক্ৰ মদাও মুছাহাৰী, কোকৰাঝাৰ জিলাৰ প্ৰভাৰী শ্ৰীযুত বন্দীপ ডেকা ডাঙৰীয়া, সাধন সম্পাদক শ্ৰীযুত গোঁসাই বসুমতাৰী, অসম ভৈয়াম জনজাতি নিগমৰ উপাধ্যক্ষ তথা 24 নং গৌৰীপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক মাননীয় শ্ৰীযুত বনেন্দ্ৰ কুমাৰ মুছাহাৰী, ধুবুৰী জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ সাধন সম্পাদক, অসম অন্যান্য পিছপৰা শ্ৰেণীৰ উপাধ্যক্ষ শ্ৰীযুত বিশ্বজিৎ ৰায় ডাঙৰীয়া। কোকৰাঝাৰ জিলা উপসভাপতি পৰ্বতজৰা মণ্ডল প্ৰভাৰী শ্ৰীযুত লাচিম বড়ো ডাঙৰীয়া, পৰ্বতজৰা মণ্ডলৰ 89 বুথৰ সভাপতি সম্পাদক, 25টা শক্তি কেন্দ্ৰৰ প্ৰমুখ আৰু পৰ্বতজৰা মণ্ডলৰ ভাৰতীয় জনতা পাৰ্টীৰ সকলো কাৰ্যকৰ্তা উপস্থিত থাকে। ভাৰতীয় জনতা পাৰ্টীয়ে পৰ্বতজৰা মণ্ডল শক্তিশালী কৰাৰ কাৰণে প্ৰতিটো বুথ সভাপতি, শক্তি কেন্দ্ৰ প্ৰমুখ আৰু বিভিন্ন পৰ্যায়ৰ কৰ্মীসকলক অনুৰোধ জনায় আৰু কয় যে আগন্তুক দিনত BTRত যেন ভাৰতীয় জনতা পাৰ্টী সকলোতকৈ শক্তিশালী হয়, লগতে সকলো জাতি জনগোষ্ঠীক মিলাপ্ৰীতিৰে উন্নয়ন স্বাৰ্থত কাম কৰিবলৈও আহ্বান জনায়। বন্দীপ ডেকা আৰু বনেন্দ্ৰ কুমাৰ মুছাহাৰীৰ ভাষ্য আমাৰ হাতত আছে, এবাৰ শুনাই লৈছোঁ। পৰ্বতজৰাৰ পৰা নূৰ ইছলাম তালুকদাৰ, ৰিপৰ্ট অল আছাম নিউজ 30। নিজে দেখিছে যে আমাৰ ইয়াত পৰ্বতজৰাত টোটাল সৰ্বমুঠ 89টা ভোট কমিটি আছে, 89টা ভোট চেণ্টাৰ মানে 89টা ভোট কমিটি আছে, 25টা শক্তি কেন্দ্ৰ আছে, 25টা শক্তি কেন্দ্ৰৰ ভিতৰত 4টা শক্তি কেন্দ্ৰৰ পৰা আজি অনুপস্থিত থাকিছে। কিবা কাৰণত শাৰীৰিক অসুস্থতাত 4জন আহিব পৰা নাই, বাকী 21জন 25টা শক্তি কেন্দ্ৰত 24জন ইয়াত উপস্থিত থাকিছে। 89টা বুথ কমিটিৰ ভিতৰত 61টা বুথ কমিটিৰ সভাপতিসকল উপস্থিত থাকিছে, বাকী 28জন থাকিব পৰা নাই, কিছুমানৰ অসুখ, কিছুমান গুৱাহাটীলৈ বিশেষ কামত গৈছে। গতিকে তাত দেখা যায় যে পৰ্বতজৰাত এইবাৰ যথেষ্ট আমাৰ ভাৰতীয় জনতা পাৰ্টী শক্তিশালী হৈছে, কাৰণ যি ধৰণৰ বৰ্তমান চৰকাৰে যেনেকৈ সুবিধাবিলাক দি আছে আৰু এই কথাবিলাক আমাৰ কাৰ্যকৰ্তাসকলে, গ্ৰাছৰুট লেভেলৰ কাৰ্যকৰ্তাসকলে ৰাইজৰ মাজলৈ লৈ যোৱাৰ সক্ষম হৈছে, যাৰ কাৰণে আজি দলৰ যথেষ্টভাৱে ৰাইজে আঁকোৱালি লৈছে, যাৰ কাৰণে বুথ কমিটিবিলাক ষ্ট্ৰংলি কমিটিবিলাক আমি বনাব পাৰিছোঁ। আমাৰ এটা, আমি ইয়াত এনেকুৱা এটা আমি শ্লোগান উঠাইছোঁ যে এইটো হৈছে যে আমাৰ যেনেকুৱা কৈছে যে মেৰা বুথ সবচে মজবুত, তাৰ মানে কি বুথ শক্তিশালী হ'ব লাগিব, যে আমি বিচাৰিছোঁ যে প্ৰত্যেকটা বুথ কমিটিৰ সভাপতিসকলে মেৰা বুথ সবচে মজবুত এই কথাখিনি, মোৰ বুথ একেবাৰে শক্তিশালী বুথ এই কথাখিনি যাতে প্ৰত্যেকেই মানে ক'ব পাৰে, প্ৰত্যেকেই ক'ব পাৰিব লাগিলে তেনেহ'লে কাম কৰিব লাগিব। গতিকে আমাৰ বুথ কমিটিৰ মাজত এটা কম্পিটিশ্যন, এটা মানে